নমস্কাৰ মই লীলা দেৱী অন্য এটা ভিডিঅলৈ আহিছো আজি হল জৰণ আমাৰ মেজৰ অংগৰাগ এ অংগৰাগ লড়া মোৰ বুলিও কব পাৰে আসলতে মোৰ বাইদেউ রীনা দেৱী এইটো এইজনী রীনা বাইদেউৰ লড়া একমাত্ৰ লড়াৰ বিয়া ছোৱালীজনীৰ বিয়া হোৱা আজি 4 বছৰ হল আজি লড়াৰ বিয়াৰ জৰণ আমি জৰণ দিবলৈ ওলাইছো গটেকেইটা এয়া সৰু মামাক ডাঙৰ মামাক এবিলাক ভায়েক ভনীয়েক গটেইখিনি আমি একেলগে এতিয়া জৰণ দিবলৈ যাব ওলাইছো আজি কোনো নিয়ম নাই আজি অকল জৰণ দেখাম কেনেকে জৰণ দিবলৈ আমি যাওঁ আৰু আমাৰ ঘৰৰ আটাইখিনি মানুহ আমি আসলতে পৰিয়ালত বহুত মানুহ আমি মাহঁতৰ পৰিয়ালৰ আমি 52 জন ভাই ভনী আৰু তাৰে লৰা ছোৱালীৰ এতিয়া বিয়া গতিকে খুব সুন্দৰ মুহূৰ্ত খুব আনন্দৰ মুহূৰ্ত আৰু ইয়াৰ দৰাৰ দেউতাক একফালে লৈ আছে দৰাৰ দেউতাক খুব খুশি মানুহ আৰু গতিকে আজি আমি দলে বলে জৰণ দিবলৈ ওলাইছো বলক আমাৰ লগে লগে গৈ থাকিব এয়া দৰাৰ বৰদেউতাক হয় আৰু এয়াও চাগে তেনেকুৱাই মই চিনি নামতে বৰদেউতাকে হয় আৰু এয়া মাহীয়েক ডাঙৰ মামী ওচৰৰে প্ৰতিবেশী আৰু এয়া মাহীয়েক মামীয়েক আৰু ভিনদেউয়েক আৰু এয়া ওচৰৰ আৰু যিবিলাকক চিনি নাপাওঁ এনেই দেখাই দিছোঁ আৰু দেই আমি সকলোৱে মিলি একেলগে এতিয়া জোৰণ দিবলৈ ওলাইছোঁ আচলতে জোৰণ বুলি কোৱাৰ লগে লগেই মনত এটা আনন্দৰ ভাৱ আহি যায় আৰু সেই আনন্দৰ আচলতে প্ৰকাশ কৰিব নোৱাৰি ভাষাৰে খুব সুন্দৰ মুহূৰ্ত দলে বলে এনেকৈ যোৱাৰ আনন্দ এটা বেলেগ গতিকে বলক আমাৰ লগে লগে গৈ থাকিব এটা গীত দিয়ক বিয়াৰ গীত দিয়ক এয়া বাছত আমি সকলোৱে ৰেডি আৰু এয়া হ'ল মাহী দেই দৰাৰ মাহী আৰু এয়া হ'ল ডাঙৰ মাহী আৰু সৰু মাহী সৰু মাহীটো মুখখন আৰু গুচি গ'ল সৰু মাহী একেবাৰে সৰু আচলতে জোৰণ দিবলৈ এনেকৈ বাছত যোৱাৰ মজাই সুকীয়া সৰু সৰুকৈ আপুনি নিজৰ গাড়ী লৈ যাব পাৰে কিন্তু এনেকৈ বাছত সকলোৱে একেলগে যোৱাৰ যিটো আনন্দ সেই আনন্দটো সঁচাই বেলেগ এয়া এনেকৈ বাছত সকলো উঠিছে আৰু এতিয়া শৰাই লৈ মাক ওলাইছে কইনাঘৰৰ পদূলি পালোৱে আৰু অকণমান গ'লে কইনাঘৰৰ পদূলি পাই যাম ক'ত গীত দিয়া কেইটা ক'ত গ'ল বহুত ধন্যবাদ বহুত ধন্যবাদ বহুত ধন্যবাদ গুৱাহাটীৰ নাৰেঙ্গী অঞ্চলৰ দেই নাৰেঙ্গী অঞ্চলৰ পৰা সাতগাঁৱলৈ আহিছে কিন্তু বিয়া গীত গাই আছে কিছুমান মানে গীত যদিও ভিডিঅ'ত উঠোৱা নাই কিন্তু ধুনীয়াকৈ গীত গাই আছে সেইটোৱে মানে ঠায়ে ঠায়ে গীতবিলাক এতিয়াও চলি আছে সেইটোৱে ভাল লাগে আৰু এইটো মামা হয় দৰাৰ মামা টুটু হয় আৰু বহুত কাম কৰিছে আৰু ডি জে শৰ্মা দুলীয়াজনৰ পৰা আহিছে ৰোলাৰ বলৰ ছেক্ৰেটাৰী ন একদম বেলেগ আৰু শৰীৰ চৰ্চা সাংঘাতিক কৰে গতিকে সকলোৱে শৰীৰ সম্বন্ধেও সচেতন হ'ব লাগে বিয়াত এইটো এটা বাৰ্তা দিলোঁ শৰীৰ সম্বন্ধেও সচেতন হ'ব লাগে সকলোৱে আৰু পৰিৱেশটো বৰ ধুনীয়া আচলতে জীৱনৰ আটাইতকৈ মানে জীৱনৰ সকলোৰে ডাঙৰ মুহূৰ্ত এইটো গেট আহি গেট পালোঁ আৰু এয়া কলপুলি পুতিছে কি ধুনীয়াকে আৰু এতিয়া দৰাৰ মাক কইনাৰ মাকে বতাহ সলাব এনেকে মই সদায় এই কথাটো দেখাই আছোঁ যে আজিৰ পৰা তোমালোকৰ ঘৰখন আমাৰ ঘৰখন তোমাৰ ছোৱালী আমাৰ ল'ৰা তোমালোকৰ আমি একেটা পৰিয়ালৰে আজিৰ পৰা এনেকে এই ৰভাতলিত শৰাই সলাই
সেই পাঠ শিকোৱা হয় সেই মন্ত্ৰ গোৱা হয় এতিয়া দৰাৰ মাক কইনাৰ মাকে আদৰি নিব খুব ভাল লগা সময় জীৱনৰ আসলতে আটাইতকৈ গুৰুত্বপূৰ্ণ সময় এইটোৱে এখন ঘৰৰ এগৰাকী ছোৱালী অন্য এখন ঘৰে আকোৱালি লব গতিকে এই সময়ৰ এই মুহূৰ্তৰ কথা আটাইতকৈ মানে গুৰুত্বপূৰ্ণ আৰু সকলো সুখেৰে থাকক এয়া আশীৰ্বাদ আয়তী সকলে সদায় দিয়ে দৰা ঘৰ আহিলো ইয়াতে লগ পাইছো মোৰ ভিডিঅ সবে চাই ধন্যবাদ কি হয় আপোনালোক কইনাৰ খুৰিয়ে ঘৰ কইনাৰ নেইবাৰ এখেত নীলাজন আপুনি পেহী বহুত ভাল লাগিল দৰা ঘৰ কইনা ঘৰক আহিও যে এনেকে অনুৰাগীক লগ পালো সেইটো এটা ডাঙৰ কথা গতিকে আহক আনন্দৰ মুহূৰ্তবোৰ আমি এনেকে উপভোগ কৰো এতিয়া জোৰণ পিন্ধোৱা কথাখিনি চাই ল'ম কেনেকে জোৰণ পিন্ধায় সেইখিনিওতো শিকিবলগীয়া জানিবলগীয়া কথা বহুত ধন্যবাদ বহুত ধন্যবাদ অ কইনাৰ ভনীয়েক এজনী কি বিউটিফুল এটা যে গান আছে কইনাৰ ভনীয়েকজনী বিউটিফুল আমাৰো কইনাৰ ভনীয়েক কি নাম তোমাৰ লুনা বশিষ্ঠ পঢ়ি আছা কি পঢ়ি আছা অ গতিকে আৰু দুবছৰৰ পিছত লাইনত থাকিব পাৰে আৰু আচলতে এখন বিয়াত অন্য এখন বিয়াৰ মানে যো যা আৰম্ভ হৈ যায় এখন বিয়াত দেখা ল'ৰা ছোৱালীবিলাকে অন্য এখন বিয়াৰ মাকবিলাকে আশা কৰে সোধে যে এই ছোৱালীজনী কোন হয় তেনেকৈ অন্য এখন বিয়াৰো কিন্তু যো যা আগবাঢ়ে গতিকে ধুনীয়া ধুনীয়া ছোৱালীবিলাককো দেখাই যাম চাই যাব এয়া আমাৰ কইনা আহি গ'ল জোৰণ পিন্ধিবলৈ প্ৰথমতে এনেকৈ ৰাইজক সেৱা কৰি লয় গতিকে ৰাইজক এনেকৈ সেৱা কৰিছে আশীৰ্বাদ দিলোঁ আমি সুখৰ হওক জীৱন সুন্দৰ হওক মনৰ সকলো আশা পূৰ্ণ হওক এয়া আমাৰ লোকাচাৰ এনেকৈ শৰাই দিয়া হয় আগতে তেল হিন্দু দিয়া দিছা দিয়া তেল দিয়া তেল দিয়া মূৰত আগতে মূৰত তেল ক'ত তেল দিয়া আগতে তেল দিয়া অ তেল দিয়া এটা কইনাৰ মাকে প্ৰথমতে তেল সিন্দুৰ পিন্ধাব মাকে সেন্দুৰ পিন্ধালে আজিৰ পৰা তেওঁৰ বোৱাৰী হ'ব লক্ষ্মী ৰূপে তেওঁ সজাইলে এয়া মাকে সজাইছে আৰু তেওঁৰ পুত্ৰৰ কাৰণে
বুয়ারিক আজি অনুমতি প্রদান করিলে যে কাইলে তুমি মোর লড়ার হতে বিয়া হবা আমার লোকা সার এবিলা এনেকে মাকে হেন্দুর পিন্ধায় আর তেও লক্ষ্মী রূপে সজাই তোলে এটা অলংকার পাতিও দিব তেল হেন্দুর পিন্ধালে আজির পড়া গাভরু জীবন এরি বুয়ারি জীবন আকুয়ালি লব নতুন এটা জীবনের কারণে আশীর্বাদ আয়তী সকল আহিছে আশীর্বাদ দিবর কারণে কইনা এনে আঙুঠি পিন্ধি আছে গোটেকেইটা এটা আঙুঠি খালি রাখিছে সব এটা আঙুলি খালি রাখিছে পিন্ধিবর কারণে বাকি গোটেকেইটাতে পিন্ধি আছে আগর পড়া তেল হেন্দুর পিন্ধালে অলংকার পিন্ধাই আছে আজি দরার মাক ইয়া দরার মাকে আজি আর ইয়া ভনিয়ে দরার ভনিয়ে কেনেকে আজি অলংকার পিন্ধি পিন্ধাইছে আর আজির পড়া গাভরু জীবন ত্যাগ করে বুয়ারি জীবন আকোয়ালি লব আর এই যে গীতটা আছে মারার অলংকার থাকে মাকর অলংকার খুলি আজি শহুরের ফলের শাহুয়াকে লই অহা অলংকার পিন্ধিছে আর এনেকে সর্ব অলঙ্কৃতা করে আজি লক্ষ্মী রূপে সজাই তুলিব বড় সুন্দর পরিবেশ এটা আবেগিক সময় কিছু আর জীবনের এইবিলাক আসলতে সপোন এইবিলাক আহা কি ধুনিয়া গীত গাইছে সব মারার অলংকার থোয়া কাটি করে আসলতে এতিয়া হেয়াই সময় মাকর অলংকার পিন্ধি সাজি গাছি রভালতলিলৈ আহিছে আর মাকর অলংকার খুলি থই এতিয়া তেওঁ শহুরের ঘরের শাহুয়াকে লৈ অহা অলংকার পিন্ধিছে আয়তী সকলে চাই আছে এয়া বুয়ারি বয়ে হয় মামি কইছে এটা আমার মইনামতি আগতে চিনাকি করাই দিল কি ধুনিয়া কেনে মরম লাগে ওয়াও এই র এয়ার নেক্সট ভিডিও চাব পারিব এই জোরণত নেক্সট ভিডিও হব ইমান ধুনিয়া মইনা মাতি সব এয়া আমার কইনা কি মরম লগা কইনা কইনার নাম কি আছিল হ্যাঁ লোপা লোপা মুদ্রা লোপা বৈশিষ্ট্য বড় ধুনিয়া নাম দে আর কইনাও বড় ধুনিয়া আসলতে মানুষের জীবনের এইবিলাক হল একতা সপোন এই যে লড়া ছোৱালী ডাঙৰ কৰায় শিক্ষিত কৰায় সংস্থাপন দি তাৰপিছত বিয়া বাৰু দিয়া এইবিলাক সপোন লৈ আসলতে মানুষের জীবনের মানে ক্রমবিকাশ আগমন মানে এটা স্টেজৰ পৰা অন্য এটা স্টেজলৈ এটা পৰ্যায়ৰ পৰা অন্য এটা পৰ্যায়লৈ যিটো যাত্ৰা
আৰু সেই যাত্ৰা জিবিলাক সপোন থাকে এবিলাকে আসলেতে এটা এটা সপোন ভাল লগা সপোন আৰু এবিলাক সপোনক কেন্দ্ৰ কৰি মানুহৰ জীৱনৰ চকৰি ঘূৰি থাকে নামনি অসমৰ আসলেতে প্ৰধান মানে যিখন বস্ত্ৰ সেইখন হল আনাগাটা এইখন এই আনাগাটা বস্ত্ৰখন আৰু আমাৰ মানে বহুত ঠাই দেখিছো এটো নাই কিন্তু আমাৰ নামনি অসমত মানে প্ৰধান মানে যিখন বস্ত্ৰ সেই বস্ত্ৰখনে হল আনাগাটা কোৱা হয় এই আনাগাটা বস্ত্ৰখন পিন্ধি তেওঁ কাইলে অধিবাসত বহিব আৰু এই আনাগাটা বস্ত্ৰখন পিন্ধি মানে এয়া সব নাকাতে আনাগাটা মানে এই বস্ত্ৰখন নাকাতে আৰু এই বস্ত্ৰখন পিন্ধি বিয়াত বহিলে সকলো শুভ হয় বুলি কোৱা হয় গতিকে এই আনাগাটা বস্ত্ৰখনৰে সকলোখিনি আৰম্ভ হয় এই আনাগাটা বস্ত্ৰখনৰ মূল্য কবচ কাপোৰৰ দৰে একে এতিয়া বস তেল হেন্দুৰ পিন্ধোৱাৰ পিছত বস্ত্ৰ অলংকাৰ পিন্ধালে এতিয়া বস্ত্ৰ অলপ থিয় হ'ম দেই চাবি তই দুখ পাবি জোৰণ চোৱাৰ আগ্ৰহ সকলোৰে থাকে আৰু এনেকে আয়তীসকলে গীত গাই গাই জোৰণ চাই আছে সকলোৰে এটা আশা আৰু মানে আনন্দ অলপ নমাই থব লাগিছিল নেকি কইনা দেখোন গিলি পেলাব এতিয়া অলপ বস্তু নমাই দিয়ক অলপ বস্তু নমাই দিয়ক আজিকালি বিয়াবোৰত কিন্তু বহুত বস্তু দিয়ে দে দেখিছেনে না কলগেটৰ পৰা আৰম্ভ কৰি মানে এজনী ছোৱালীক কাইলৈ বিয়া হৈ নতুন ঘৰত প্ৰৱেশ কৰাৰ সময়ত যিমানখিনি বস্তুৰ প্ৰয়োজন হয় এই আটাইখিনি বস্তুৱে দৰাঘৰে দিয়ে আৰু আমাৰ ফটো নাৰিকলটো বেজৰ কৰি দিছে শুভ মংগলময় বস্তুৱে হ'ল নাৰিকল গতিকে নাৰিকল থাকে এয়া তামোল পাণৰ থোক মান্যতা আৰু এই তামোল পাণ আয়তী আৰু বিয়া অহাসকলক ভগাই দিয়াৰ নিয়ম আৰু মাছটো বা এইটো মাছ যাতে সদায় জীৱনটো এনেকৈ মংগলময় হৈ থাকিব পাৰে তাৰ বাবে এই আশীৰ্বাদ
হজুয়া হোৱাৰ পিছত এটা কেনে লাগিছে সাব দিয়া হয় নেকি এটা নতুন রূপ লাভ কৰিছে গদিকে কেনে লাগিছে প্ৰাণ ভৰি সোৱাৰ যেটো হেপা হে হেপা পূৰ কৰাৰ কাৰণে এখন আইনাখন দিয়া হয় জৰণ হজুয়া হৈ গল আৰু দেই এনেকে এজনে আনজনক মিঠাই খুৱাই চিৰদিন আপোন হোৱাৰ সংকল্প লয় শাহু বোৱাৰী গলত বজি যাব অলপ পানী দিয়ে কইনাটোক সবে ইমান শুকান মিঠাইবিলাক খুৱাইছে অলপ অলপ খুৱাই দি দে লগনে আছে পেট কামুৰিব অলপ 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 এয়া আমাৰ কইনা ৰেডি শাহুৱেকে জোৰণ পিন্ধাই ৰেডি কৰিলে আৰু কাষতে এয়া জোঁৱাই আৰু এয়া মূৰ্চনাৰ আচলতে হাজবেণ্ড হয় আৰু খুব ভাল লগা সময় এটা আজিৰ পৰা তেওঁ আমাৰ ঘৰৰ বোৱাৰী হ'ব গাভৰু জীৱন ত্যাগ কৰি তেওঁ আজিৰ পৰা নতুন জীৱন লাভ কৰিব আৰু শাহুৱেকে তেওঁক তেওঁৰ ল'ৰাৰ কাৰণে লক্ষ্মীৰূপে আজি সজাই পৰাই তুলিলে কাইলৈ আৰু আজি অনুমতি প্ৰদান কৰিলে তেওঁৰ ল'ৰাৰ লগত বিয়া হোৱাৰ আৰু তেওঁ মৰমেৰে মিঠাই খুৱাই সংকল্প কৰি থৈ গ'ল যে আজিৰ পৰা তুমি আমাৰ বোৱাৰী আমাৰ লগতে থাকিবা সদায় আৰু এয়া আমাৰ মামী দে মহানন্দ শৰ্মাৰ পত্নী আমাৰ কি আছিল ক্ষীৰ ক্ষীৰদা ক্ষীৰৱালা ক্ষীৰৱালা আহিবাওঁতে দেৰি হৈছে আইতাক হয় ক্ষীৰৱালা গতিকে আইতাকৰো বিয়া বুলি এটা যথেষ্ট ফূৰ্তি থাকে গতিকে বিয়াখনত সকলোকে লোপাক শুভেচ্ছা জনালোঁ কৌশিকক শুভেচ্ছা জনালোঁ সকলোকে শুভেচ্ছা জনালোঁ বিয়া বুলি ক'লে যিটো আনন্দ সেই আনন্দৰ বাৰ্তা এটা বিয়পি পৰক তেওঁলোকৰ জীৱন সুখৰ হওক আয়তীসকলে আশীৰ্বাদ কৰাৰ দৰে সকলোৰে জীৱন সুখৰ হওক আনন্দৰ হওক আৰু এনেদৰে মিলা প্ৰীতিৰে সদায় থাকক গাভৰু জীৱন এটা ত্যাগ কৰি নতুন জীৱন এটা আঁকোৱালি লোৱা কথাটো সহজ কথা নহয় তথাপিতো যদি এৰা ধৰা মৰম স্নেহ আৰু প্ৰীতিৰে বান্ধ খাই থাকিব খোজে তেতিয়াহ'লে কিন্তু সকলো কথাই সহজ গতিকে লোপায়ো সহজভাৱে সকলোখিনি আঁকোৱালি ল'ব বুলি আমাৰ বিশ্বাস আৰু আয়তীসকলে তাৰে আশীৰ্বাদ কৰিছে আজিৰ ভিডিঅ'টো ইমানখিনিয়ে যদি ভিডিঅ'টো ভাল লাগিল লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব সকলো লগতে থাকিব এয়া আমাৰ কইনাঘৰৰ আয়তীসকল তেওঁলোককো শুভেচ্ছা দিলোঁ সকলো কইনা এতিয়া ৰাইজক সেৱা কৰিছে আচলতে নিয়ম আচলতে এনেকৈ পিন্ধোৱা জোৰণ পিন্ধি উঠি ৰাইজক সেৱা কৰিব লাগে আৰু সকলোকে আমন্ত্ৰণ কৰিব লাগে কাইলৈ যাতে বিয়াখনত সকলো আহে আৰু এইদৰে সহযোগ কৰি তেওঁক যাতে আশীৰ্বাদ দিয়ে গতিকে ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিলোঁ নমস্কাৰ কুশলে থাকিব